অনিশ্চয়তাত বিজেপি। ইউপিপিএলক লৈ একেবাৰে সন্তুষ্ট নহয় বিগ ব্ৰাদাৰ। বিপিএফক এৰাই চলি হাতৰ কোঠাত ভৰিও মাৰিব বিচৰা নাই বিজেপিয়ে। বিজেপিয়ে হাতত লৈছে বিটিআৰ দখলৰ নতুন ৰণনীতি। 2024ৰ লোকসভা নিৰ্বাচনক লৈ কঁকালত টঙালি বন্ধা গেৰুৱা বাহিনীৰ সন্মুখত বিটিআৰৰ কোকৰাঝাৰ লোকসভাৰ লগতে প্ৰস্তাৱিত দৰং লোকসভা এতিয়া বগাব নোৱাৰা পাহাৰ হৈ থিয় দিছে। বিপিএফৰ ঠাই লোৱা মিত্ৰদল ইউপিপিএলৰ ওপৰত ভৰসা কৰিব নোৱাৰা এক পৰিৱেশ এতিয়া বিটিআৰত। যাৰ বাবে বিজেপিৰ ৰাজনৈতিক ভৱিষ্যতৰ স্বাৰ্থত বিটিআৰত মুখ্যমন্ত্ৰীয়ে নিয়োগ কৰিবলৈ ওলাইছে 6গৰাকীকৈ মন্ত্ৰী আৰু 12গৰাকী বিধায়ক। বিটিআৰৰ 15টা বিধানসভা আৰু 40টা পৰিষদীয় সমষ্টি পৃথকে পৃথকে পীয়ুষ হাজৰিকা, ৰঞ্জিত দাস, ৰণোজ পেগু, অজন্তা নেওগ, অশোক সিংহাল, জয়ন্ত মল্ল বৰুৱাক অৰ্পণ কৰিছে দায়িত্ব। লোকসভা দখলৰ ক্ষেত্ৰত ইউপিপিএলক সন্মুখত ৰাখিলে বিপদৰ আশংকা কৰিয়ে এই পন্থা হাতত লৈছে মুখ্যমন্ত্ৰীয়ে। বিজেপিয়েও গম পাইছে কোকৰাঝাৰত ইউপিপিএলক আগবঢ়াই দিলে ভুলতো সমৰ্থন নকৰে হাগ্ৰামা বাহিনী, যাৰ ফলত নৱশৰণীয়াৰ বিপক্ষে অহা প্ৰতিষ্ঠান বিৰোধী ভোট যাব কংগ্ৰেছলৈহে। নৱশৰণীয়াক লৈ প্ৰতিষ্ঠান বিৰোধী যিখিনি ভোট আছে সেইখিনি কংগ্ৰেছলৈ যোৱাটো বিচৰা নাই বিজেপিয়ে। একে সময়তে বিজেপিৰে এক সূত্ৰৰ দাবী যে গৰ্জন মুছাহাৰী কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী কোকৰাঝাৰত তেওঁ যথেষ্ট শক্তিশালী। ইয়াৰ উপৰিও বিজেপিয়ে নিজৰ শক্তি বৃদ্ধি কৰিব বিচাৰিছে 2024ৰ লোকসভাৰ নিৰ্বাচনৰ পিছতে, যিহেতু আছে 2025ৰ বিটিআৰৰ নিৰ্বাচন আৰু 2026ত আছে বিধানসভাৰ নিৰ্বাচন। বৰ্তমানৰ পৰিস্থিতিত অৱশ্যে বিজেপিয়ে বিপিএফক আঁতৰাই ৰাখি মিছন 12+ত হাতৰ কোঠাৰ মাৰিব খোজা নাই ভৰি। পিছে 6 মন্ত্ৰী 12 বিধায়কৰ নিযুক্তিৰে বিটিআৰ দখলৰ ৰণনীতিত কিমান সফল হয় বিজেপি, সেয়াহে হ'ব লক্ষণীয়। কেমেৰাত সঞ্জয় বৰা সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।